Hello guys, Lisa Sutia Vlogsলৈ মই স্বাগতম জনাইছোঁ আৰু তাই এতিয়া কামত বিজি আছে সেইটো কাৰণে মই ষ্টাৰ্ট কৰি দিছোঁ ব্লগটো আৰু আজি আমাৰ ইয়াত কি শিকাইছে চুতীয়া ছাত্ৰ সন্থাৰ কৰ্মশালা সাংস্কৃতিক কৰ্মশালা আৰু মই হৈছোঁ চৰাইদেউ জিলা চুতীয়া ছাত্ৰ সন্থা ধুনীয়াকৈ লোৱা তো মই কৰি বুলি আৰু মই আপুনি চাইছে আৰু মানে ইয়াত ওলাম বুলি আকৌ আনা Hukum saja dapat masalah apa yang boleh tentu sudah dekat. শিল্পী Anu jangan lo. এওঁলোক হৈছে তিনিচুকীয়া মৰাণ তিতাবৰৰ পৰা অহা প্ৰশিক্ষকসকল আমাৰ জাতিৰ যি সংস্কৃতি অৰ্থাৎ পানী তোলা নৃত্য গোসানী আদৰা নৃত্য লগ বিহুকে ধৰি আটাইবোৰ তেওঁলোকে আমাক শিকাই যাব এতিয়া আহিছোঁ ঘৰলৈ চাহৰ যোগান ধৰিব লাগে আমাৰ অতিথিসকলক মানে প্ৰশিক্ষকসকলক এয়া হৈছে আমাৰ গোসানী আদৰা নৃত্য
আজি আমাৰ কৰ্মশালাৰ পঞ্চম দিন আৰু বৰ্তমান আছে আমাৰ 6জন শিক্ষক আছে, তাৰে 3জন যাবগৈ আৰু তেওঁলোকে যি শিকাইছিলে সেই 3জন আজি নাচিব। মুখাইনী আদৰ আমাৰ এইফালে আছে প্ৰশিক্ষক কৈ দিয়া লীনা চেতিয়া ক'ৰ হয় কৈ দিয়া মৰাণ লেঙেৰী বহুত ধুনীয়া আছে। আৰু পিছৰগৰাকী হৈছে তিনিচুকীয়াৰ। প্ৰশিক্ষণৰ শেষৰ দিনাৰ অনুষ্ঠান। ভিডিঅ'টি চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ। আজিলৈ বাই বাই।